18 মই জয়ন্ত মাধব গোস্বামী আৰু অবহেকত সকলো উৎকণ্ঠাৰ অবহান ঘটাই অসমত বাতিল কৰা হল হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক সুৰান্ত পৰীক্ষা কোভিড পৰিস্থিতিৰ বাবে বাতিল কৰা হল পৰীক্ষা জনতা ভৱনত অনুষ্ঠিত শিক্ষা বিভাগৰ বৈঠকত লোৱা হল এই সুৰান্ত সিদ্ধান্ত পূৰ্বৰ ৰেকৰ্ডৰ ভিত্তিত দিয়া হ'ব নম্বৰ মূল্যাংকন পদ্ধতি নিৰ্ণয়ৰ বাবে গঠন হ'ব দুখন কমিটি HSLC পৰীক্ষা সন্দৰ্ভত গঠন হ'ব এখন কমিটি আৰু HS পৰীক্ষা সন্দৰ্ভত গঠন হ'ব আনখন কমিটি কমিটিয়ে এসপ্তাহৰ ভিতৰত নিৰ্ণয় কৰিব মূল্যাংকন পদ্ধতি 31 জুলাইৰ ভিতৰত দিয়া হ'ব ফলাফল আনুষ্ঠানিকভাৱে প্ৰকাশ পাব নিৰ্দেশনা জনতা ভৱনত অনুষ্ঠিত বৈঠকত সেবা শিক্ষা সংসদৰ বিষয়ববীয়াৰ লগতে উপস্থিত থাকে আছু এপছু অসম সাহিত্য সভাকে ধৰি কেইবাটাও সংগঠনৰ প্ৰতিনিধি আৰু সকলো জল্পনা কল্পনা উৎকণ্ঠাৰ অবহান ঘটাই অৱশেষত ঘোষণা কৰা হল যে হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা অনুষ্ঠিত কৰা নহয় HS আৰু HSLC চূড়ান্ত পৰীক্ষা অনুষ্ঠিত নহয় কোভিড পৰিস্থিতিৰ বাবে বাতিল কৰা হল পৰীক্ষা জনতা ভৱনত অনুষ্ঠিত শিক্ষা বিভাগৰ বৈঠকত লোৱা হল এই চূড়ান্ত সিদ্ধান্ত পূৰ্বৰ ৰেকৰ্ডৰ ভিত্তিত দিয়া হ'ব নম্বৰ মূল্যাংকন পদ্ধতি নিৰ্ণয়ৰ বাবে গঠন হ'ব দুখনকৈ কমিটি হাইস্কুল শিক্ষান্ত পৰীক্ষা সন্দৰ্ভত গঠন হ'ব এখন কমিটি আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা সন্দৰ্ভত গঠন হ'ব আনখন কমিটি কমিটিয়ে এসপ্তাহৰ ভিতৰত নিৰ্ণয় কৰিব মূল্যাংকন পদ্ধতি আৰু 31 জুলাইৰ ভিতৰত দিয়া হ'ব ফলাফল আৰু আজি আনুষ্ঠানিকভাৱে প্ৰকাশ পাব নিৰ্দেশনা জনতা ভৱনত অনুষ্ঠিত বৈঠকত সেবা শিক্ষা সংসদৰ বিষয়ববীয়াৰ লগতে উপস্থিত থাকে আছু এপছু অসম সাহিত্য সভাকে ধৰি কেইবাটাও সংগঠনৰ প্ৰতিনিধি ছাত্ৰ-ছাত্ৰীসকলৰ স্বাস্থ্য প্ৰতি দৃষ্টি ৰাখি পেলাই স্বাস্থ্য বিভাগে আমাক যি পৰামৰ্শ আগবঢ়ালে সেই পৰামৰ্শৰ ভিত্তিত পৰীক্ষা বাতিল কৰাৰ সিদ্ধান্ত হৈছে শিক্ষাবৰ্ষ এটা যাতে ক্ষতি নহয় তাৰ প্ৰতি দৃষ্টি ৰাখি আমি এক বিকল্প পদ্ধতিৰে ফলাফল ঘোষণা কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ তাৰ কাৰণে অহা কালিলৈ আমাৰ শিক্ষা বিভাগে দুখন কমিটি গঠন কৰি দিব এখন কমিটি ক্লাছ টেনৰ কাৰণে অৰ্থাৎ মেট্ৰিকৰ কাৰণে এখন কমিটি ক্লাছ টুৱেলভৰ কাৰণে অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ফলাফলৰ কাৰণে আৰু নম্বৰৰ পেটাৰ্ণটো কেনেকৈ হ'ব আৰু যিটো নিশ্চিতভাৱে এটা পৰ্যায়লৈকে ৰেকৰ্ড বেষ্ট হ'ব লাগিব গতিকে কেনেধৰণে নম্বৰ দিব ফলাফল দিব এইটো ৰূপৰেখা প্ৰস্তুত কৰি দিয়াৰ কাৰণে দুখন কমিটি গঠন হ'ব অহাকালিলৈ আৰু তেওঁলোকে এসপ্তাহৰ ভিতৰতে প্ৰতিবেদন দিব লাগিব আৰু আমি 31 জুলাইটো নিৰ্ধাৰণ কৰিছোঁ 31 জুলাইৰ আগত পিছত নহয় আগত যাতে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী দুয়োটা পৰীক্ষাৰ ফলাফল আমি ঘোষণা কৰিম আৰু পাছ ফেলৰ কথাটোতো নিশ্চিতভাৱে থাকিব আৰু পজিশ্যনটো নিশ্চিতভাৱে তাৰ লগত থাকিব কোনোবাই বেছি নম্বৰ পাব কোনোবাই কম নম্বৰ পাব মানে ফাৰ্ষ্ট ষ্টেণ্ড কৰিব 10 ষ্টেণ্ড কৰিব 10টা ষ্টেণ্ড থাকিব এই কমিটিখনে কমিটিখনে সিদ্ধান্ত দিব আৰু কোভিড পৰিস্থিতিৰ বাবে HSLC আৰু HS চূড়ান্ত পৰীক্ষা বাতিলক লৈ মঙলদৈৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া শিক্ষাৰ্থীসকলৰ সঠিক মূল্যাংকন কৰিবলৈ আহ্বান এই সিদ্ধান্তক শিক্ষকসকলে আদৰণি জনোৱাৰ লগতে শিক্ষাৰ্থীসকলৰ মূল্যাংকনৰ ক্ষেত্ৰত সকলো সহযোগিতা কৰিবলৈ সাজু বুলিও জানিবলৈ দিয়ে আনহাতে অভিভাৱকসকলৰ শিক্ষা বিভাগলৈ অনুৰোধ যাতে এই ফলাফলে ভৱিষ্যতে উচ্চ শিক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধাৰ সৃষ্টি নকৰে মঙলদৈৰ পৰা আগবঢ়াইছোঁ আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিশ্চয়কৈ ইতিমধ্যে যি হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা কৰোণা মহামাৰীৰ কাৰণে বাতিল কৰিছে শিক্ষা বিভাগে আৰু তাৰপিছতেই যি শিক্ষকসকল লগতে অভিভাৱকসকল ছাত্ৰ ছাত্ৰীসকলে এই লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমাৰ লগত উপস্থিত আছে মঙলদৈ উত্তৰ মঙলদৈ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষকসকল আছে লগতে ছাত্ৰ ছাত্ৰীসকল আছে প্ৰথমতে পৰিৱেশটো দেখুৱাইছোঁ কাৰণ ওচৰৰ মেছেজ দেখুৱাব মঙলদৈ উত্তৰ মঙলদৈ উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আছে অভিভাৱকসকল আছে শিক্ষকসকল আছে আমি পোনপটীয়াভাৱে ছাত্ৰ ছাত্ৰীসকলৰ ওচৰলৈকে যাব বিচাৰিছোঁ যিহেতু পৰীক্ষা তোমালোকৰ বাতিল কৰা হ'ল কি ক'বা প্ৰতিক্ৰিয়া হিচাপত এই সিদ্ধান্ত কৰিছে একমাত্ৰ কৰোণা মহামাৰীৰ কাৰণে কি ক'বা তুমি
সিদ্ধান্তটো ভালে লৈছে বাৰু আমাৰ কাৰণে ভাল মানে ভালে লৈছে কিন্তু বেয়া লাগিছে আৰু পৰীক্ষাটো বাতিল হোৱাৰ কাৰণে পৰীক্ষাটো হ'ব লাগিছিল আৰু আমাৰ মাৰ্কবিলাক ভালকৈ দিয়ে যাতে আৰু সঠিক আমি এখন মাৰ্কশ্বিট পাওঁ মানে আমাৰ এনেকুৱা নহয় যে কৰোণাৰ সময়ত সিহঁতে পাছ কৰিছে এনেই পাছ কৰিছে কিবা কিবি সেইবিলাক নকয় যাতে পৰীক্ষাটো বাতিল কৰা আমাৰ বহুত বহুত বেয়া লাগিছে কাৰণ আমি পৰীক্ষাৰ বাবে যথেষ্ট পঢ়া শুনা কৰিছিলোঁ এতিয়া যিহেতু পৰীক্ষাটো বাতিল কৰিছে আগৰ ষ্টুডেণ্টবোৰৰ দ্বাৰা আমাৰ যাতে মাৰ্কশ্বিটখন সঠিকমতে আহে আৰু মূল্যায়ন আৰু মূল্যাংকন যাতে সঠিক হয় আৰু নাম্বাৰবোৰ যাতে সঠিকমতে হয় যি সিদ্ধান্ত লৈছে চৰকাৰে ঠিকেই সিদ্ধান্ত লৈছে যাতে আমাৰ মাৰ্কশ্বিটখন ভালভাৱে সঠিকভাৱে আহে আৰু আমাৰ ভৱিষ্যতে সেই মাৰ্কশ্বিটখনত কাম দিয়ে আৰু শিক্ষকসকল আছে পৰীক্ষা যিহেতুকে বাতিলে হ'ল গতিকে এতিয়াতো আৰু উপায় নাই তাৰ কাৰণে আমি চৰকাৰক আদৰণি জনাইছোঁ সিদ্ধান্তক কিন্তু কথা হ'ল যিটো মূল্যমান মূল্যাংকন মূল্যায়নৰ সঠিক ৰূপায়ণ কৰিবৰ কাৰণে বিদ্যালয়সমূহত যোৱাৰ প্ৰি ফাইনেল প্ৰি টেষ্ট আদি যিবিলাক পৰীক্ষা থাকে সেই পৰীক্ষাৰ ভিত্তিত যাতে সঠিক মূল্যাংকন কৰিব পৰা যায় আৰু ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত যাতে সুখৰ হয় তাৰ কাৰণে আমি এখন মাৰ্কশ্বিট চাৰ্টিফিকেট দিব লাগিব কিন্তু আকৌ পৰীক্ষাত এই গোটেই ছাত্ৰ ছাত্ৰী পাছ কৰাৰ পিছত আকৌ তেওঁলোকৰ ছিটৰ অভাৱ হ'ব তেতিয়া অন্ততঃ আমাৰ দৰে হাইস্কুলবিলাকক হায়াৰ ছেকেণ্ডেৰীলৈ উন্নীত কৰাৰ কাৰণে তৎকালীন ব্যৱস্থা যদি গ্ৰহণ কৰে তেনেহ'লে তেওঁলোকে পাছ কৰি উঠাৰ পিছতে আমাৰ ইয়াতে আকৌ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত পঢ়িব পাৰিব মূল্যাংকন কৰাৰ ক্ষেত্ৰত আপোনালোকৰ কি ভূমিকা মূল্যাংকনৰ ক্ষেত্ৰত আমাৰ তেওঁলোকৰ ক্লাছ টেনত নাইনত আমি যিখিনি মূল্যাংকন কৰিলোঁ বিশেষকৈ টেনত প্ৰি ফাইনেল প্ৰি টেষ্ট আৰু টেষ্ট এনেকুৱাকৈ তিনিটা পৰীক্ষা আমি পাতোঁ মেট্ৰিকৰ আগে আগে গতিকে সেই মাৰ্কখিনি আমাৰ হাতত জমা আছে সেই মাৰ্কখিনিৰ ওপৰত বেছ কৰি আমি তেওঁলোকক মাৰ্ক দিবৰ কাৰণে আমি চেষ্টা কৰিম ধন্যবাদ জনাইছোঁ আৰু কৈছোঁ যিহেতু যি ৰাজ্য চৰকাৰৰ যোৱাকালি যিখন বিশেষ বৈঠক অনুষ্ঠিত হ'ল যিখন সভা অনুষ্ঠিত হ'ল সভাৰ চূড়ান্ত সিদ্ধান্ত কৰা হ'ল যে এই যি পৰীক্ষা এই পৰীক্ষা তিনিটা দুটাকৈ যি গুৰুত্বপূৰ্ণ পৰীক্ষা এই গুৰুত্বপূৰ্ণ পৰীক্ষা বাতিল কৰা হৈছে একমাত্ৰ কৰোণা মহামাৰীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি এই পৰীক্ষা বাতিল কৰা হৈছে এইধৰণে মঙলৈ ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষা বাতিলক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু চলিত বৰ্ষৰে পৰা চৰকাৰে প্ৰযোজ্য কৰিব জনসংখ্যা নীতি সকলো চৰকাৰী আঁচনি আৰু সা সুবিধাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই জনসংখ্যাৰ নীতি ছটাৰ অধিক সন্তান থকা লোকে লাভ নকৰিব কোনো চৰকাৰী আঁচনিৰ সুবিধা অহা বছৰ এই সংখ্যা হ্ৰাস পাব পাঁচটালৈ পৰ্যায়ক্ৰমে দুটাৰ অধিক সন্তান থকা লোকে নাপাব চৰকাৰী সুবিধা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পাঁচ বছৰীয়া কাৰ্যকালৰ শেষৰ বছৰটোত দুটাৰ অধিক সন্তান থকা লোকে নাপাব কোনো চৰকাৰী আঁচনিৰ সুবিধা মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইৰ ক্ষেত্ৰতো চৰকাৰে প্ৰযোজ্য কৰিব জনসংখ্যাৰ নীতি পাঁচটাৰ অধিক সন্তান থকা লোক বঞ্চিত হ'ব ঋণ মাফৰ ক্ষেত্ৰত অনুসূচিত জাতি অনুসূচিত জনজাতি আৰু বাগিচা অঞ্চলত প্ৰযোজ্য নহ'ব জনসংখ্যা নীতি এছ টি টি গাৰ্ডেনক বাদ দি বাকী মহিলাৰ ক্ষেত্ৰত কিবা এটা পপুলেশ্যন নৰ্মছ খাটিব গাইপতি পাঁচগৰাকী সন্তানো হ'লেও কথা নাই প্ৰথমবাৰটো পাঁচ চাৰি ওপৰত ৰাখিম দুটাত নাহোঁ অলপ ওপৰত ৰাখিম পাঁচ চাৰি কিন্তু লাহে লাহে আমি চৰকাৰী সুবিধাবিলাক কিন্তু দুটা সন্তানলৈকে আমি নমাই আনিম জেনেৰেলি এইটো আপোনালোকে মোৰ এটা এনাউন্সমেণ্ট বুলিয়ে ভাবিব পাৰে যে গ্ৰেজুৱেলি চৰকাৰৰ যিটো বোলে অৰুণোদয় তাত পপুলেশ্যন নৰ্মছ আহিব প্ৰথম হয়তো ছয়টা সন্তান ৰাখিম নেক্সট বছৰ পাঁচটা তাৰ পিছৰ বছৰ চাৰিটা তাৰ পিছৰ বছৰ তিনিটা এনেকৈ কিন্তু এছ টি আৰু চাহ বাগিচাত এই নিয়মটো নাহিব আমি দুখীয়াৰ ঋণ উভতাই দিয়াৰ কথা কৈছিলোঁ ধনীৰ নহয় মাইক্ৰ' ফাইনেন্সৰ ঋণ পৰিশোধক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা ঋণ পৰিশোধ কৰাৰ ক্ষেত্ৰত তিনিটা শিতানৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে প্ৰথমটো শিতানত যিসকল মহিলাই নিয়াৰিকৈ ঋণ পৰিশোধ কৰি আহিছে সেইসকলক বেংক একাউণ্টত নিৰ্দিষ্ট ৰাশিৰ ধন উদগনি হিচাপে দিয়া হ'ব আনহাতে যিসকলে চৰকাৰ গঠনৰ পাছত ঋণ মাফৰ কথা শুনি ঋণ পৰিশোধ কৰিবলৈ বাদ দিছে সেইসকলক দ্বিতীয় শিতানত ধৰা হ'ব আৰু তেওঁলোকক পৰিশোধ কৰিবলগীয়া ধনখিনি ৰেহাই দিয়াৰ লগতে উদগনি দিয়াৰ কথাও ঘোষণা মুখ্যমন্ত্ৰীৰ আনহাতে যিসকলে চৰকাৰী ঋণ মাফৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিবই লাগিব বুলি ধৰি লৈছে সেইসকলক সম্পূৰ্ণকৈ ঋণ ৰেহাই দিয়া হ'ব কিন্তু ভৱিষ্যতে তেওঁলোকে বেংকৰ পৰা ঋণকে ধৰি অন্যান্য সা সুবিধা পোৱাৰ ক্ষেত্ৰত বঞ্চিত হ'ব এইসকলৰ চিভিল স্কোৰ নিম্ন হ'ব যেতিয়া আমি কোনোবা মহিলাক লোন মাফ কৰি দিম
তেতিয়া সেই মহিলাগৰাকীৰ যিটো চিভিল স্কোৰ বুলি কয় বেংকৰ লোন লোৱা এন পি এ হৈ যাব আৰু চিভিল স্কোৰ বেয়া হৈ গ'লে চৰকাৰে লোনটো ঘূৰাই দিলেও তেওঁলোকে ভৱিষ্যতে আৰু বেংকৰ পৰা কোনো লোন ল'ব নোৱাৰে। অৰ্থাৎ এইটো বেংকৰ নিয়ম যে মোৰ যদি মই লোন ঘূৰাই দিয়া নাই, এবাৰ যদি মোৰ নামটো এন পি এ হিচাপে লিষ্টত গুচি গ'ল, তেতিয়া সেই মহিলাগৰাকী বা মহিলাগৰাকীৰ ঘৰখনে ভৱিষ্যতে আৰু লোন ল'ব নোৱাৰে। এজ এ প্ৰম পেয়াৰ, যে আপোনালোকে বেংকৰ লগত ধুনীয়া লেনদেন কৰি ৰাখিছে, কোনো প্ৰব্লেম নাই, গতিকে আপোনালোকক আমি এটা উদগনি দিম। আৰু আমি কি কৰিম, যে আপোনালোকে ধুনীয়াকৈ ঘূৰাই দি আছে, আপোনালোকৰ একাউণ্টত চৰকাৰে এটা উদগনিমূলক পুৰস্কাৰ দিলে যে এইটো আপোনালোকক আমি 25,000, 20,000, 30,000 এটা দিলোঁ, আপোনালোক চলি থাকক। কাৰোবাৰ লোন দিব বাকী আছে 25,000, আমি তেওঁক দি দিলোঁ যে আপোনাক আমি 20,000 টকা দিলোঁ। তেওঁক বেংকৰ একাউণ্টত দিলোঁ, তেওঁ বেংকত দিলেও দিলে, নিদিলেও নাই, ইট ইজ আপ টু দেম, কাৰণ তেওঁলোকৰতো বেংকৰ লেনা দেনা ক্লিয়াৰ, গতিকে তেওঁলোকে সেই টকাটো বেলেগ কামতো ব্যৱহাৰ কৰিব পাৰে। সেইটো হ'ল এটা কেটেগৰী। ছেকেণ্ড এটা কেটেগৰীটো হ'ল যে লোন ধুনীয়াকৈ ঘূৰাই দি আছিলে, কিন্তু এইকেইদিন গভৰ্ণমেণ্টখন অহাৰ পিছত মনৰ উৎসাহতে লোনটো ঘূৰাই নিদিয়া হৈ গ'ল। নিদিয়া হোৱাত এইটোক কয় অভাৰ ডিউ, নট এন পি এ। ছেকেণ্ড কেটেগৰী ইজ অভাৰ ডিউ। এই অভাৰ ডিউ কেটেগৰীৰ মহিলাসকলে যদি লোন ঘূৰাই দিব বিচাৰে, তেতিয়াহ'লে তেওঁলোকক আমি আকৌ উদগনিও দিম, প্লাছ অভাৰ ডিউ এমাউণ্টটো চৰকাৰে ঘূৰাই দিব, যাতে এন পি এপটো ষ্টেণ্ডাৰ্ড হৈ যায় আৰু আপোনালোকে ধুনীয়াকৈ কাম কৰি থাকক, কোনো অসুবিধা নাই, সুন্দৰ কৰি চলি থাকক। থাৰ্ড কেটেগৰীটো আহিব যে নহয়, মই আৰু ভৱিষ্যতে বেংকতো লোন ল'ব নোখোজোঁ, মোৰ কোনো ব্যৱসায়ো কৰিব ইচ্ছা নাই, যিহেতু আপুনি ইলেকশ্যনত কৈছিল মোক ৰেহাই দিয়ক বুলি, আমি ৰেহাই দিম তেওঁক। তেওঁ আহি গ'ল ৰেহাই, কিন্তু ৰেহাই যিসকলে ল'ব, সেই ৰেহাই লোৱাসকলে হয়তো ভৱিষ্যতে বেংকৰ পৰা আন ঋণ আদি বেংকে তেওঁলোকক নিদিব, বিকজ দে আৰ অলৰেডি এন পি এ বুলি চিভিলত কেটেগৰাইজেশ্যন হৈ গৈছে, গতিকে ভৱিষ্যতে তেওঁলোকে বেংকত লোন পাই থাকিব নাই পোৱা সেইটোত আমি চৰকাৰৰ কথা নাই, সেইটো যি নৰ্মছ আছে, বেংকিং নৰ্মছ আছে, নৰ্মছ উইল ফ'ল'। কাৰণ আপোনালোকেও যদি ক্ৰেডিট কাৰ্ডত টকা খৰচ কৰে, চিভিলত স্ক'ৰটো সোমাই যায় আৰু সেইমতে ভৱিষ্যতৰ বেংকৰ লোনৰ গতিধাৰাটো নিৰ্ধাৰিত হয়। এই তিনিওটা কাম কৰিব যাওঁতে আমাৰ 1 আৰু 2ত আমাৰ একো কণ্ডিশ্যন নাথাকে। আৰু থাৰ্ড কেটেগৰীটো হ'ল যে নহয়, মোক আৰু লোন ৰেহাই দিম বুলি কৈছিল চৰকাৰে, ৰেহাই দিব লাগে, বাইদেউকেইজনী টিভিত আহি আছে নহয়, তেওঁলোকক আমি পুৰা লোনটো ঘূৰাই দিম। এইটো হ'ল তিনিটা কেটেগৰী। খালি লোন ঘূৰাই দিওঁতে কোনোবাই যদি কয় চৰকাৰী কৰ্মচাৰী ঘৈণীয়েকক ঘূৰাই দিব লাগে, সেইটোতো আৰু মোক কাটিলেও মাৰিলেও মই নোৱাৰোঁ, সেইটোতো সম্ভৱো নহয়, সেইটো উচিতো নহয়। কাৰোবাৰ ঘৰত যদি বিলাসী গাড়ী এখন আছে, তেওঁক মই কিয় লোন ঘূৰাই দিম বাৰু? এইটো অপৰাধ নহয়, কাৰণ মোৰ হাততো পকেটত টকা নাই, ময়ো দুখীয়া মানুহৰ পৰা টেক্স কালেক্ট কৰিহে ঘূৰাই দিম। গতিকে আণ্ডাৰ দিছ গাইডলাইন আজি আমি এম এফ আইৰ পৰা এখন চিঠি পাই গ'লোঁ যে 12,000 কোটি টকা ইজ ৰিডিউচ টু 8,500 ক্ৰ'ৰ্চ। গতিকে এতিয়া আমি ভৱিষ্যতৰ নিগচিয়েশ্যনটোত আমি আগুৱাই যাম আৰু মই ভাবোঁ যে অহা 2 সপ্তাহৰ ভিতৰতে কেবিনেটত আমি এইটো ক্ষেত্ৰত এটা সিদ্ধান্ত লৈ আমি ৰাইজক ঘূৰাই দিব পাৰিম। মাত্ৰ এজাক বৰষুণতে বৰিল গুৱাহাটী মহানগৰী। বৰষুণৰ ফলত ভাঙিল মালিগাঁও চাৰিআলিৰ ৰাজপথ। ভাঙি যোৱা ৰাজপথৰ মাজত সৃষ্টি হ'ল প্ৰকাণ্ড গাঁতৰ আৰু সেই গাঁততে লাগি ধৰিল এখন চাৰিচকীয়া বাহন। স্থানীয় লোক আৰু যান বাহন আৰক্ষীৰ তৎপৰতাত উদ্ধাৰ কৰা হয় বাহনখনৰ লগতে চালকজনক। ধাৰাসাৰ বৰষুণৰ ফলত সৃষ্টি হোৱা কৃত্ৰিম বানে মালিগাঁৱত ব্যাপক যানজঁটৰ সৃষ্টি কৰে। আমি দৃশ্য দেখুৱাইছোঁ, কালি বিয়লিৰ ভাগত অহা এজাক বৰষুণতে এনেদৰে অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল। এয়া মালিগাঁও চাৰিআলিৰ ৰাজপথৰ দৃশ্য। মালিয়াগাঁও চাৰিআলিত অস্বাভাৱিক পৰিস্থিতিয়ে বিৰাজ কৰিলে। এজাক মাত্ৰ বৰষুণৰ পিছতেই ৰাজপথত সৃষ্টি হ'ল প্ৰকাণ্ড গাঁতৰ আৰু সেই প্ৰকাণ্ড গাঁতত আবদ্ধ হ'ল এই চাৰিচকীয়া বিলাসী বাহনখন।
মালিগাঁওত তীব্র যানজটৰ সৃষ্টি হয় বৰষুণৰ ফলত একাঠু পৰ্যন্ত পানীৰ সৃষ্টি হল মালিগাঁও চাৰিআলিত ভাঙি যোৱা ৰাজপথৰ মাজত এয়া প্ৰকাণ্ড গাঁত আৰু সেই গাঁততে লাগি ধৰিল এখন চাৰিচকীয়া বাহন স্থানীয় লোক আৰু যান বাহন আৰক্ষীৰ তৎপৰতাত উদ্ধাৰ কৰা হয় বাহনখনৰ লগতে চালকজনক আৰু ধাৰাসাৰ বৰষুণৰ ফলত সৃষ্টি হোৱা কৃত্ৰিম বানে এনেদৰে জলাকোলা খুৱালে মহানগৰবাসীক তীব্র যানজটৰ সৃষ্টি হয় একাঠু পৰ্যন্ত পানীৰ সৃষ্টি হল ৰাজপথত মাত্ৰ এজাক বৰষুণতেই গুৱাহাটী মহানগৰীৰ বিস্তীৰ্ণ অঞ্চল বুৰগল এনেদৰে ইফালে গুৱাহাটী মহানগৰীত ভয়ংকৰ ভূমিস্খলন ভূমিস্খলনত মৃত্যু হল এগৰাকী মহিলাৰ মৃত মহিলাগৰাকীৰ নাম হৈছে প্ৰতিমা বনিক পাণ্ডুৰ ঘৰৰ ওপৰতে খহি পৰিল গাৰ্ডৱাল ভূমিস্খলনত সম্পূৰ্ণৰূপে ধ্বংসপ্ৰাপ্ত হয় ঘৰটো ভূমিস্খলনত গুৰুতৰভাৱে আহত হয় আন তিনিজন লোক আহত লোককেইজন হৈছে ৰাজদীপ বনিক সুজিত বনিক আৰু সোমা বনিক আহত লোকসকলক সংকটজনক অৱস্থাত পৰিয়ালবৰ্গই ততাতৈয়াকৈ জি এম চি এইচত ভৰ্তি কৰোৱায় ধাৰাসাৰ বৰষুণৰ ফলত সংঘটিত হয় এই ভূমিস্খলনৰ ঘটনা এফালে কৃত্ৰিম বান আনফালে ভূমিস্খলন মহানগৰীত আমি মালিগাঁও চাৰিআলিৰ কৃত্ৰিম বানৰ দৃশ্য দেখুৱাইছোঁ সমান্তৰালকৈ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে মহানগৰীত পাণ্ডুৰ ঘটনা এয়া ভূমিস্খলনত মৃত্যু হয় এগৰাকী মহিলাৰ মৃত মহিলাগৰাকীৰ নাম প্ৰতিমা বনিক পাণ্ডুৰ ঘৰৰ ওপৰতে খহি পৰিল এখন গাৰ্ডৱাল সম্পূৰ্ণৰূপে ধ্বংসপ্ৰাপ্ত হয় ঘৰটো এই ভূমিস্খলনত গুৰুতৰভাৱে আহত হয় আন তিনিজন লোক আহত লোক তিনিজন হৈছে ৰাজদীপ বনিক সুজিত বনিক আৰু সোমা বনিক আহত লোক তিনিজনক সংকটজনক অৱস্থাত পৰিয়ালবৰ্গই ততাতৈয়াকৈ জি এম চি এইচত ভৰ্তি কৰোৱায় ধাৰাসাৰ বৰষুণৰ ফলত সংঘটিত হয় এই ভয়ংকৰ ভূমিস্খলনৰ ঘটনা ৰাজ্যত সামান্য বৃদ্ধি কৰোণাৰ সংক্ৰমণ শুকুৰবাৰে নতুনকৈ আক্ৰান্ত 3,706 লোক ইয়াৰে কামৰূপ মহানগৰত আক্ৰান্ত 204 বিগত 24 ঘণ্টাত কৰোণাই প্ৰাণ ললে 33 লোকৰ ৰাজ্যত আক্ৰান্তৰ হাৰ 2.16% অসমত কৰোণাৰ আৰোগ্যৰ হাৰ 91.38% বিগত 24 ঘণ্টাত পুনৰ বৃদ্ধি পালে সংক্ৰমণ ৰাজ্যত পুনৰ বৃদ্ধি সংক্ৰমণৰ হাৰ শুকুৰবাৰে নতুনকৈ আক্ৰান্ত 3,706 লোক ইয়াৰে কামৰূপ মহানগৰত আক্ৰান্ত 204 কামৰূপ মহানগৰতো বিগত 2 দিনৰ তুলনাত পুনৰ বৃদ্ধি পালে সংক্ৰমণ আৰু বিগত 24 ঘণ্টাত কৰোণাই প্ৰাণ ললে 33 লোকৰ ৰাজ্যত কৰোণা আক্ৰান্তৰ হাৰ 2.16% আৰু আৰোগ্যৰ হাৰ হৈছে 91.38% আৰু সমগ্ৰ দেশবাসীৰ বাবে এক দুখৰ খবৰ ফ্লাইং শিখ মিলখা সিং আৰু নাই কৰোণাত আক্ৰান্ত হৈ মিলখা সিঙৰ মৃত্যু শুকুৰবাৰে নিশা 11 বজাত দেহাৱসান ঘটে ক্ৰীড়াবিদগৰাকীৰ চণ্ডীগড়ৰ এখন হস্পিটেলত চিকিৎসাধীন হৈ আছিল তেওঁ মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 90 বছৰ কৰোণাৰ পৰা 2 দিন পূৰ্বে আৰোগ্য হৈছিল যদিও আই চি ইউত চিকিৎসাধীন হৈ আছিল মিলখা সিং মিলখা সিঙৰ মৃত্যুত প্ৰধানমন্ত্ৰীৰ শোক প্ৰকাশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো মহান খেলুৱৈগৰাকীৰ মৃত্যুত শোক প্ৰকাশ কৰে ফ্লাইং শিখ পদ্মশ্ৰী মিলখা সিং আৰু নাই কৰোণাত আক্ৰান্ত হৈ মিলখা সিঙৰ মৃত্যু শুকুৰবাৰে নিশা 11 বজাত শেষ নিশ্বাস ত্যাগ কৰে কিংবদন্তী ক্ৰীড়াবিদগৰাকী চণ্ডীগড়ৰ এখন হাস্পতালত চিকিৎসাধীন হৈ আছিল তেওঁ মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 90 বছৰ কৰোণাৰ পৰা 2 দিন পূৰ্বে তেওঁ আৰোগ্য হৈছিল যদিও আই চি ইউত চিকিৎসাধীন হৈ আছিল মিলখা সিং মিলখা সিঙৰ মৃত্যুত প্ৰধানমন্ত্ৰীৰ গভীৰ শোক প্ৰকাশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো মহান খেলুৱৈগৰাকীৰ মৃত্যুত শোক প্ৰকাশ কৰে ডিব্ৰুগড় জিলাৰ বিভিন্ন গ্ৰাম্যাঞ্চলত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিড-19ৰ সংক্ৰমণ মৰাণত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 2,550 জনলৈ নতুন নতুন অঞ্চললৈ সংক্ৰমণ সম্প্ৰসাৰিত হোৱাত এতিয়া বৃদ্ধি পাইছে কণ্টেইনমেণ্ট জ'নৰ সংখ্যাও খোৱাং ব্লক প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত পদুমণি নগাঁৱত নতুনকৈ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগে গাঁওখনৰ মুঠ 13 গৰাকী লোক কোভিডত আক্ৰান্ত হোৱাৰ পাছতেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে ডিব্ৰুগড় জিলা প্ৰশাসনে ডিব্ৰুগড় জিলাৰ বিভিন্ন গ্ৰাম্যাঞ্চলত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিড-19ৰ সংক্ৰমণ মৰাণত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 2,550 জনলৈ
নতুন নতুন অঞ্চললৈ সম্প্ৰসাৰিত হৈছে সংক্ৰমণ আৰু যাৰ বাবে কণ্টেইনমেণ্ট জ'নৰ সংখ্যা বৃদ্ধি পাইছে। খুৱাং ব্লক প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত পদুমণি নগাঁওক নতুনকৈ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগে। গাঁওখনৰ মুঠ 13 গৰাকী লোক কোভিডত আক্ৰান্ত হোৱাৰ পাছতেই এই সিদ্ধান্ত গ্ৰহণ কৰে ডিব্ৰুগড় জিলা প্ৰশাসনে। আৰু ডিব্ৰুগড়ৰ এই শেহতীয়া কোভিড পৰিস্থিতি সন্দৰ্ভত আমি আগবঢ়াইছোঁ আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট। হয়, ডিব্ৰুগড় জিলাৰ বিভিন্ন গ্ৰামাঞ্চলত এতিয়াও অব্যাহত আছে কোভিড সংক্ৰমণ। শেহতীয়াকৈ খুৱাং প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ কেন্দ্ৰৰ অন্তৰ্গত পদুমণি নগাঁও কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে কোভিড সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত। আৰু ইতিমধ্যে গাঁওখনৰ বাহিৰৰ লোক যাতে ভিতৰলৈ সোমাব নোৱাৰে অথবা ভিতৰৰ লোক যাতে বাহিৰলৈ ওলাব নোৱাৰে এনেধৰণে কণ্টেইনমেণ্ট জ'নৰ বেনাৰ আঁৰি দিয়া হৈছে। আৰু মোৰ ওচৰতে আছে খুৱাং প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ জ্যেষ্ঠ চিকিৎসক, মই আপোনাৰ ওচৰলৈ আহিছোঁ। কিমান এতিয়ালৈকে আক্ৰান্ত হৈছে গাঁওখনত আৰু কি পদক্ষেপ লৈছে? আচলতে গাঁওখনত আমি টোটেল 12 কেছেছ, এতিয়া 12টা কেছ সংক্ৰমিত হৈছে, কিন্তু এইটো আমাৰ ৰেটহে, আৰ্টিফিচিয়েল ৰিপৰ্টটো এতিয়ালৈ অহা নাই। মই ভাবিছোঁ নিগেটিভ হ'ব আৰু 12 জন আমি আজি মাইক্ৰ কণ্টেইনমেণ্ট জ'ন কৰিছোঁ। আৰু মাইক্ৰ কণ্টেইনমেণ্ট জ'ন কৰাৰ লগে মানুহবিলাকৰ বিভিন্ন ধৰণৰ প্ৰশ্ন হৈছিলে যে আমি কি কৰিম, দোকান কেনেকৈ যাম, কি কি। যিখিনি মানুহ এফেক্টেড হৈছে ইতিমধ্যে আমাৰ ডিব্ৰুগড় জিলা প্ৰশাসনৰ পৰা ইতিমধ্যে ৰেচনবিলাকো আহি পাইছে। মই এই ক্ষেত্ৰৰ পৰা ডিব্ৰুগড় জিলাৰ প্ৰশাসনকো ধন্যবাদ জনাইছোঁ। ইতিমধ্যে চাউল যিবিলাক লাগে সামগ্ৰী সেইবিলাক এতিয়া আহি পাইছে। আৰু ভাবিছোঁ আৰু এইটো মানুহবিলাক যেতিয়া সজাগ হ'ব এইটো হয়তো অতি সোনকালে আমি এটা কোভিডৰ পৰা মুক্ত হ'ব পাৰিম। আৰু কেনে পৰিস্থিতি বৰ্তমান খুৱাং প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ অন্তৰ্গত অঞ্চলসমূহত? আচলতে খুৱাং প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ অন্তৰ্গত এনেকুৱা হৈছে, খুৱাঙত আজি লাষ্ট কেইদিনমানত খুৱাঙত কেছ একেবাৰে গৈ, যোৱা পৰহি তাৰ আগদিনাখন খুৱাং হস্পিটেলত আমি ইমান কেছ কৰিছোঁ এটাও নাই। আজি আমি মই অহালৈকে হস্পিটেলত এতিয়া 1টা কেছ ওলাইছে, কিন্তু খুৱাং হস্পিটেলত কমিছে, কিন্তু ধৰক আমাৰ যিবিলাক গাঁও গৈ গৈছে আমাৰ যিবিলাক টীম তাতে হয়তো ওলাইছে, গতিকে এইটো ফ্লাক্সুৱেট হৈ আছে। আৰু মই ভাবিছোঁ যিখিনি সময়লৈ মানুহখিনি যদি আমাৰ ভালকৈ সজাগ নহয় এইটো আমাৰ খুবেই বেয়া কথা হ'ব। আৰু ডিব্ৰুগড় জিলাখন ভাল কৰিব লাগিলে আমাৰ প্ৰত্যেকৰে দায়িত্ব আছে আৰু প্ৰত্যেকে লগ হৈ পেলাই কাম কৰিব লাগিব আৰু কোভিডৰ বিৰুদ্ধে যুঁজিবলৈ আমি একেলগে মাৰ বান্ধিব লাগিব, আদাৰৱাইজ উপায় নাই। আৰু মোৰ ওচৰতে আন এজন স্বাস্থ্যকৰ্মী আছে, মই আপোনাৰ ওচৰত যাব বিচাৰিম, কেনেধৰণে সজাগ আৰু সচেতনতা হোৱাৰ প্ৰয়োজন আছে এই গাঁওবাসীয়ে সজাগ আৰু সজাগ হ'ব লাগিব। তেখেতলোকে গাঁওবিলাকত কি হৈছে, আমাৰ এতিয়া সকামবিলাক হয়, সকামবিলাকত ছ'চিয়েল ডিষ্টেন্সিং নহয়, মাস্ক পিন্ধি নাযায়। সেইকাৰণে মই ভাবোঁ কি, গাঁৱৰ আমাৰ যিখিনি সেইখিনি অলপ সদায় যিখিনি আমাৰ ডেইলি ৰুটিন সেইটো অলপ চেঞ্জ কৰিব লাগিব। আৰু মাস্ক পিন্ধা, ফিজিকেল ছ'চিয়েল ডিষ্টেন্স, হাত ধোৱা, সেইখিনিতো আমি বজাই ৰাখিব লাগিব। ধন্যবাদ জনাইছোঁ। নিশ্চয়কৈ আন এক গুৰুত্বপূৰ্ণ বিষয় যে তৃতীয় ঢৌৰ কথা কোৱা হৈছে, কিন্তু দ্বিতীয় ঢৌৱে ইতিমধ্যে কোবাই গৈছে ৰাজ্য সমান্তৰালকৈ ডিব্ৰুগড় জিলাৰ এই খুৱাং অঞ্চলতো এনেধৰণে কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ ফলত স্বাস্থ্য বিভাগে গুৰুত্বপূৰ্ণ পদক্ষেপ লোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত আমিও আহ্বান জনাম ৰাজ্যক যে সকলোৱে সজাগ আৰু সচেতন হৈ থাকক, নিজৰ লগতে আনকো সুৰক্ষিত কৰক। ৰঙাপুৰা সমষ্টিৰ বালিপুৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত পাকবিল গাঁৱত আজিও নহ'ল উন্নয়ন। আজিলৈকে মেৰামতি নহ'ল গাঁওখনৰ পথ। বোকাময় পানীৰে ভৰি থকা পথেৰে দৈনিক যাতায়াত কৰিছে গাঁওবাসীয়ে। পথটোৰে গাড়ী মটৰৰ যাতায়াতটো দূৰৰ কথা, কান্ধতহে লৈ যাব লাগে চাইকেল। ৰাইজে বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই জনপ্ৰতিনিধিয়ে। এয়া পথ নে পথাৰ আপুনি ধৰিব নোৱাৰিব, আপুনি অনুমান কৰিব নোৱাৰিব। এনেদৰে অতি দুৰ্ভোগ ভুগিবলগীয়া হৈছে যাতায়াতৰ ক্ষেত্ৰত। কান্ধত চাইকেল লৈ ইপাৰ সিপাৰ হ'বলগীয়া হৈছে পথৰ এইসকল লোকে। বহু আবেদন নিবেদন কৰা হ'ল যদিও আজিলৈকে কোনো এগৰাকী জনপ্ৰতিনিধিয়ে গুৰুত্ব প্ৰদান নকৰিলে এই পথছোৱা মেৰামতি কৰাৰ ক্ষেত্ৰত। বাৰিষাৰ সময়ত এনেদৰে যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হয়, জমজ যাতনা ভোগ কৰিবলগীয়া হয় এইসকল গাঁওবাসীয়ে। আগবঢ়াইছোঁ আমাৰ সাংবাদিক ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট। স্বাধীনতাৰ পিছতো কিন্তু এইখনৰ গাঁৱৰ উন্নয়ন নহ'ল। এটি পথ আজিলৈকে মেৰামতি কৰি দিয়াৰ বা নিৰ্মাণ কৰি দিয়াৰ ব্যৱস্থা কৰা নহ'ল, যাৰ কাৰণে আজিৰ এইখন গাঁৱৰ ৰাইজ এনেদৰে পানীৰ মাজেৰে আহিব লগা হৈছে, এনেদৰে পানী গচকি তেওঁলোকে এই পথছোৱাৰে নিতৈ আহিবলগীয়া হৈছে। আৰু কাৰণ ইয়াত কোনো ধৰণৰ
সু ব্যবস্থা নাই এই ক্ষেত্রে জানিবলে চেষ্টা করি মই কি কবা তোমালোকর বহুত অসুবিধা দেখিছো তোমালোকে এনে ধরনে আজ 15 বছর ধরি আমাক প্রতিশ্রুতি দি গৈছে যে এইখন রাস্তা বনাই দিম যোৱাবাৰো বনাই দিলে আধাটু কাম হল পুরা কাম নহয় আজি 15 বছর ধরি আধাটু কাম হয়ে আছে আধাটু কাম করে বাকি জানো কি হয় না জানো আর ইয়াত বৃদ্ধ মানুষ আছে বহুত দুজন তিনজন মান বৃদ্ধ মানে বৃদ্ধা মানুষ আছে তারপর আমার দেউতা বুড়া মানুষ ইয়াত এম্বুলেন্স এম্বুলেন্স যাতায়াত করবলে একো সুবিধা নাই বেমার আজার হলে যে কি হব সেইটা মানে কবলগিয়া আর নাই তো সরকারক মই এটাই আহ্বান জানাও যে অলপ পঞ্চায়েত বিলাকত যাতে চকু দিয়ে রাজনীতি যেবিলাক আপনার পলিটিক্যাল মানুষবিলাক আছে ঠিকাদারবিলাক আছে সিহঁতের উপর যাতে সরকারে অল্প চকু দিয়ে এনেকা দুর্ভোগ তো আমি ভুগি আছো পানিতে আজি ইমান দিন ধরে হয় ইয়া পঞ্চায়েতের পর কোনো ধরনের আসনি বা তেনে ধরনের কিবা ব্যবস্থা গ্রহণ করা হয়েছে না পথটু নির্মাণের আহিছে আধাটু আধাটু কাম হল আর আধাটু কামে হওয়া নাই আধাটু কাম করি ইয়াত পয়সা শেষ বলে তেনে আমি জানলো আগত করেছে পেপার ব্লকের 550,000 টাকা মাটি পেলু আহিলে আপনার 2,12,777 টাকা তারপর 300 হেক্টর মাটি পড়েছে আর আমাকে হিসাব দিছে আমি রাইজে যেটা ধরেছো কৈছে পয়সা শেষ হয় কব লাগবে যে এই পথছোয়া কিন্তু আজি বিভিন্ন ধরনের বিভিন্ন সময় নির্বাচনের সময় এই পথছোয়া কিন্তু নির্মাণ করে দিয়ার প্রতিশ্রুতি প্রতিটা নির্বাচনের সময় দিয়ে আছে কিন্তু ইয়ার পিছতো কিন্তু এই পথছোয়া আজিলেক কিন্তু কোনো ধরনের কোনো রাজনৈতিক দলে কিন্তু আজিলেক মেরামতি বা নির্মাণের ক্ষেত্রে কোনো ধরনের গুরুত্ব প্রদান নকরলে যার কারণে আজিও রাইজ এনেদরে পানির মাঝেরে অহা যাওয়া করবলগিয়া হয়েছে কাছাৰত এটি অসহায় শিশুর উপর জঁপিয়াই পড়িল উন্মাদ পুরুষ মহিলার দল শিশুটিক মারপিট পুরুষ মহিলার দলটোর কাছাৰৰ সোনাইৰ সোনাবাৰী ঘাটত সংঘটিত হৈছে এই অমানবীয় ঘটনা শিশুটির অভিভাবকের গোচরের ভিত্তিত ইতিমধ্যেই আরক্ষী আটক করেছে দুই মহিলা সহ তিনিগৰাকী লোকক বিভিন্ন মাধ্যমত ভাইরেল হয়ে উঠিছে শিশুটিক নির্যাতনের এই দৃশ্য শিশুটিক নির্যাতনের এই দৃশ্য এই মুহূর্ত ভাইরেল হয়েছে অমানসিক নির্যাতন চলা হয়েছে এটি শিশুর উপর কাছাৰৰ ঘটনা এয়া এটি অসহায় শিশুর উপর এনেদরে জঁপিয়াই পড়িল উন্মাদ পুরুষ মহিলার দল কিন্তু কি কারণত শিশুটির উপর জঁপিয়াই পড়িল সেয়া কিন্তু এতিয়াও স্পষ্টক জানিবা হওয়া নাই শিশুটিক এনেদরে গুরুলা গুরুলক প্রহার করিলে মারপিট করিলে পুরুষ মহিলার দলটে রশিদে বান্ধি প্রহার করিলে শিশুটিক কাছাৰৰ সোনাই সোনাবাৰী ঘাটত সংঘটিত হয়েছে এই অমানবীয় ঘটনা ইতিমধ্যে শিশুটির অভিভাবকের গোচরের ভিত্তিত আরক্ষী আটক করেছে দুই মহিলা সহ তিনিগৰাকী লোকক বিভিন্ন মাধ্যমত ভাইরেল হয়েছে শিশুটির নির্যাতনের এই দৃশ্য সরকারে প্রকাশ করা এসওপি অমান্য করিলে সম্পূর্ণ লকডাউনের সম্মুখীন হব লাগিব এই মন্তব্য গোয়ালপাড়া জেলা যুটিয়া স্বাস্থ্য সেবা সঞ্চালক ডক্টর অভিজিৎ বসুর গোয়ালপাড়া জেলার কোভিড পজিটিভিটির হার 4% আর রাজ্যের ভিতর গোয়ালপাড়া জেলার পজিটিভিটির হার 3% সেয়ে সরকারে প্রকাশ করা এসওপি মানি চলার জেলা প্রশাসনের নির্দেশ মানি চলার আহ্বান জানায় কোভিড টেস্ট আর ভ্যাকসিন লওয়ার ক্ষেত্রতো অবহেলা নকরিবলে রাইজক আহ্বান সঞ্চালকগুলির আগবাইছো আমার সাংবাদিক রিঙ্কু দাসর রিপোর্ট রাজ্যের বহুকই জেলার কোভিড-19 পজিটিভ রোগীর সংখ্যা কিছু হ্রাস পাওয়ার ফলত সরকারের যে এসওপি কিছু পরিমাণে শিথিল করে দিছে কিন্তু গোয়ালপাড়াত দেখা গেছে পূর্বর যে এসওপি দুপুরিয়া 12 বজার লগে দোকান পোহর বন্ধ আর 1 বজার সান্ধ্য হয় কেন গোয়ালপাড়াত দেখা গেছে প্রতিদিনে বৃদ্ধি পাবলে ধরেছে কোভিড রোগীর সংখ্যা আর এই মুহূর্তে মূল উপস্থিত আছে যুটিয়া স্বাস্থ্য সেবা সঞ্চালকগী তখেতরা গোয়ালপাড়ার যে কোভিড পরিস্থিতির কিছু কথা পাতি আছো স্যার মানে আপনার কথা আছো গোয়ালপাড়া কেন আপনার কোভিড পরিস্থিতির কেন আমি গোয়ালপাড়ার যে কোভিড পরিস্থিতি আছে মানে ভাল বলে নকও যদি রাইজে এতিয়া আমার লগত বা জিলা প্রশাসনের লগত বা নিজের লগত যদি এই পরিস্থিতি এনেকে বহাল রাখে তাহলে খুব নিয়ার খুব কম দিনের ভিতর আমি টোটাল লকডাউন
ইয়ে হব পারো স্প্রেডর যেটা হার সেটা বর্তমান যেহেতু সারি চলি আছে আমি গোয়ালপার ডিস্ট্রিক্টখন অসমৰ ভিতৰত তিন নম্বর পজিশন আছে আছো যত নাকি আমার পজিটিভ রেটটো খুবই বেশি সুতরাং আমি আমাক বাঁচাব লাগিব রাইজে বাঁচাব লাগিব জেলা এডমিনিষ্ট্রেটর আমি সহায় রাখি আমি সবে মিলে যদি একত্রিত কাম করো আমি এই বিপদৰ পৰা উদ্ধার হম হয় গোয়ালপাড়াবাসী রাইজ সজাগ আর সচেতন হব লাগিব নহলে কিন্তু গোয়ালপাড়াত এতিয়া লকডাউনের সম্ভাবনা প্রকট হয়ে পড়েছে কিয়নো গোয়ালপাড়াত প্রতিদিনে বৃদ্ধি পাবলে ধরেছে যে কোভিড নাইন্টিনের রোগীর সংখ্যা আর যুটিয়া স্বাস্থ্য সেবা সঞ্চালকগুলি ইতিমধ্যে জানাইছে যে গোয়ালপাড়াত যে কোভিড নাইন্টিনের পজিটিভের হার যদি নকমে তাহলে লকডাউন যে হব তাই নুই করব নারি বাতরির পরবর্তী অংশে যাওয়ার পূর্বে লোক আন এটি বাণিজ্যিক বিরতি।